নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দাস কৰ্ম এজন জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নুমেৰলজিষ্ট আৰু এজন তান্ত্ৰিক বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ সম্পৰ্কে ভিডিঅ'বিলাক ইয়াত আপলোড কৰি থাকোঁ গতিকে আপোনালোকৰ যদি মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আমাৰ সমাজত বিভিন্নজন ব্যক্তিয়ে বিভিন্ন ধৰণৰ ব্যৱসায় কৰে কোনোবাই খাদ্য বস্তুৰ ব্যৱসায় কৰে কোনোবাই হাৰ্ডৱেৰ বিজনেছ কৰে কোনোবাই ইলেক্ট্ৰনিকছ আইটেমৰ বিজনেছ কৰে কোনোবাই হোটেল বিজনেছ কৰে কোনোবাই কাপোৰৰ ব্যৱসায় এইদৰে বিভিন্ন ধৰণৰ ব্যৱসায় আমাৰ বিভিন্নজন ব্যক্তিয়ে কৰে বহুতো ব্যক্তিয়ে মোলৈ ফোন কৰা তেওঁলোকৰ সমস্যাৰ কথা কয় ঠিক তেনেকৈ বিভিন্ন ব্যক্তিয়ে তেওঁলোকৰ ব্যৱসায়িক সমস্যা সম্পৰ্কেও মোক জনায় আৰু তেওঁলোকৰ ব্যৱসায় মুখ্য সমস্যাটো হ'ল যে তেওঁলোকৰ ওচৰলৈ কাষ্টমাৰৰ সংখ্যা কমকৈ আহে বন্ধুসকল বিভিন্ন কাৰণত তেওঁলোকৰ ব্যৱসায়ত সমস্যা আহিবলৈ লয় বন্ধুসকল আজি মই সেই ব্যৱসায়ীসকলক উদ্দেশ্য কৰি যিসকলে ব্যৱসায় কৰে তেওঁলোকৰ যাতে ব্যৱসায়ত উন্নতি হয় তেওঁলোকৰ যাতে ব্যৱসায়িক স্থানত যথেষ্ট কাষ্টমাৰ আহে তাৰ কাৰণে মই এটা মন্ত্ৰ দিবলৈ আগবাঢ়িছোঁ সেই মন্ত্ৰটোক কোৱা হৈছে ব্যৱসায়িক উন্নতিৰ মন্ত্ৰ বন্ধুসকল এই মন্ত্ৰটো এটা স্বয়ংসিদ্ধ মন্ত্ৰ ইয়াক বিশেষ সিদ্ধি কৰাৰ প্ৰয়োজন নাথাকে কেৱল মাত্ৰ কোনোবা এটা শনিবাৰ মঙলবাৰ অমাৱস্যা পূৰ্ণিমা বা গ্ৰহণৰ দিন চাই ইয়াক ভালকৈ মুখস্থ কৰি ল'ব এখন আঠবাৰ পঢ়ি লৈ তাক জপ কৰি সিদ্ধ কৰি ল'ব তাৰপিছত আপোনালোকে ইয়াক প্ৰয়োগ কৰিব বন্ধুসকল এই মন্ত্ৰটো প্ৰয়োগো অত্যন্ত সহজ যেতিয়াই আমি দোকান এখন খোলোঁ দোকানখন ৰাতিপুৱাৰ সময়ত খুলি নিশ্চয় আমি দোকানখনত ভালকৈ পানী ছটিয়াই ধূপ ধূনা জ্বলাওঁ আৰু সেই সময়ছোৱাতে আমি ইয়াক প্ৰয়োগ কৰিব লাগিব কেনেকৈ প্ৰয়োগ কৰিব লাগিব আমি হাতত তিনিডাল বা এডাল ধূপ লৈ যেনেকৈ ঈশ্বৰক প্ৰাৰ্থনা কৰোঁ ঠিক তেনেকৈ ঈশ্বৰক প্ৰাৰ্থনা কৰাৰ সময়তে আপুনি নিজৰ ইষ্টদেৱক তেওঁ যাকে আপুনি পূজা কৰে শ্ৰীকৃষ্ণ হওক লক্ষ্মী হওক হনুমান হওক বা যাকে আপুনি পূজা নকৰক কিয় তেওঁ আপুনি স্মৰণ কৰি এই মন্ত্ৰটো তিনিবাৰ পাঠ কৰিব তাৰপিছত সেই ধূপডাল আপোনালোকে ঈশ্বৰৰ ওচৰত দি আহিব অৰ্থাৎ যিটো স্থানত আপুনি ধূপ জ্বলায় সেই স্থানত দি আহিব আৰু এই মন্ত্ৰটো আপোনালোকে তিনিবাৰ জব কৰোঁতে দোকানৰ ভিতৰতে ক্লক ৱাইজ ঘূৰিব এক পাক যেতিয়া আপোনালোকে এই মন্ত্ৰটো জব কৰি থাকিব সেইটো সময়ত আপোনালোকে দোকানখনৰ ভিতৰতে ক্লক ৱাইজ অৰ্থাৎ ঘড়ী কাটাৰ লগতে এক পাক ঘূৰিব বন্ধুসকল এতিয়া আমি মন্ত্ৰটো জানিলোঁ মন্ত্ৰটো হৈছে ঢেঁকী কৰে ধুম ধুম কোলা কৰে চাই চাই কাৰ আজ্ঞাই ঈশ্বৰ মহাদেৱৰ আজ্ঞাই আমাৰ দোকান বা ব্যৱসায়জনৰ ভালো যায় বন্ধুসকল মন্ত্ৰটো একেবাৰে সৰু মন্ত্ৰটো আকৌ এবাৰ শুনিলক বন্ধুসকল ঢেঁকী কৰে ধুম ধুম কোলা কৰে চাই চাই কাৰ আজ্ঞাই ঈশ্বৰ মহাদেৱৰ আজ্ঞাই আমাৰ দোকান বা ব্যৱসায়ীজনৰ ভালে যায় বন্ধুসকল এই মন্ত্ৰটোকে আপোনালোকে হাতত এডাল বা তিনিডাল ধূপ লৈ নিজৰ দোকানৰ ভিতৰতে ঘড়ী কাটাৰ দিশত ক্লক ৱাইজ ঘূৰি ৰাতিপুৱাৰ সময়ত সেই মন্ত্ৰটো নিজৰ ইষ্টদেৱক প্ৰাৰ্থনা কৰি স্মৰণ কৰি তিনিবাৰ গাব লাগিব বন্ধুসকল এই উপায়টো আপোনালোকে কণ্টিনিউ কৰিব লাগিব আৰু কণ্টিনিউ যদি কৰে নব্বৈ দিনৰ পিছত আপোনালোকে লাহে লাহে অনুভৱ কৰিব যে আপোনাৰ ব্যৱসায় যথেষ্ট উন্নতি হ'বলৈ আৰম্ভ কৰিছে বা আপোনাৰ কাষ্টমাৰৰ সংখ্যা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে মন্দটো অত্যন্ত সৰু আৰু ইয়াক প্ৰয়োগবিধ একেবাৰে সহজ আপোনালোকে কেৱল ৰাতিপুৱা যেতিয়া দোকানৰ চাটাৰ খোলে বা দুৱাৰ খোলে সেইটো সময়ত ধূপ জ্বলোৱাৰ সময়ত ইয়াক প্ৰয়োগ কৰিব ভালকৈ প্ৰয়োগ কৰিলে আপোনালোকে নব্বৈ দিনৰ ভিতৰতে ইয়াৰ প্ৰভাৱ অনুভৱ কৰিবলৈ পাৰিব আপোনালোকে চাব যে লাহে লাহে আপোনালোকৰ ব্যৱসায় স্থানত কাষ্টমাৰৰ সংখ্যা বা গ্ৰাহকৰ সংখ্যা দিনক দিনে বৃদ্ধি পাব আৰু আপোনালোকৰ আৰ্থিক উন্নতিও লাভ হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ ব্যৱসায়িক উন্নতিৰ মন্ত্ৰ সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ